কবিতার শিরোনাম মুখ দিয়া। কবি ডক্টর মৃগাঙ্গ বৰুৱা। পাঠ কৰিছে গাৰ্গী শইকীয়া হাজৰিকা আৰু মনোজ গগৈ। মুখ দিয়া, মোক এখন হৃদয় দিয়া, মোক অকণমান মৰম ছটিয়াই দিয়া, অকলহৰে সঁচা অতীতলৈ যাব দিয়া, লুইতৰ বাকৰিত সোণালী পালিচন্দাত দৌৰি দৌৰি কৰা ধেমালিবোৰ মোৰ মনত সোঁৱৰাই দিয়া, তোমাৰ সান্নিধ্যৰ কথাবোৰ। নীলাভ আকাশৰ মজিয়াত সূৰ্যৰ হেঙুলীয়া কিৰণত তুমি অঁকা বালিৰ চন্দ্ৰময়ী ছবিবোৰ কিমান সতেজ, কিমান নীলাজ, কত আৰু কিমান ভাস্কৰ্যৰ প্ৰলেপ আপোন মতে বিলাইছিলা। বালিৰ ঘৰবোৰ যুগমীয়া কৰিবলৈ কত নৱতম সূত্ৰৰ অৱতাৰণা কৰিছিলা। মই মাথো নীৰৱ নিস্তব্ধ পথৰ অক্লান্ত পথিক হৈ ভাগৰি পৰিছিলোঁ। তুমি কৈ যোৱা কথাবোৰ শুনি বুজি ভাবি মই জ্বৰ নেজীৱ হেৰাই গৈছিলোঁ। এখন বিৰাট হাতৰ, মোক লাগে এখন হৃদয়, মোক অকণমান মৰম দিয়া, মোক অকণমান মৰম দিয়া।